নমস্কাৰ, মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ অৰিঅ' বিস্কুট আৰু সাবু-দানাৰ পুডিঙৰ ৰেচিপি। এনেদৰে পুডিং বনাই কেনেদৰে টেষ্টিকৈ খাব পাৰি, মই তেনেকুৱা এটা ৰেচিপি আপোনালোকৰ বাবে লৈ আহিছোঁ। আহকচোন চাওঁ ভিডিঅ'টো মই কেনেদৰে প্ৰস্তুত কৰিছোঁ। সাবু-দানাৰ জোখৰ বাবে কাঁচৰ বাউলত লৈছোঁ মই সাগু। বাউলটো পুৰ কৰি লোৱা নাই। এই সাগুখিনি ধুই 2 ঘণ্টাৰ বাবে থৈ দিম। আপোনালোকেও জানে সাগু ধুই থ'লে বা পানীত তিয়াই থ'লে ফুলি উঠে। 2 ঘণ্টা মই ধুই থৈ দিয়াৰ পাছত সাগুখিনি ধুনীয়াকৈ ফুলি উঠিছে। আপোনালোকক মই দেখুৱাইছোঁ। এয়া বাউলটো পুৰ হৈ গৈছে। ইয়াৰ লগত মই এতিয়া ড্ৰাই ফ্ৰুইটছ লৈছোঁ আৰু চেৰি লৈছোঁ। ইয়াত ড্ৰাই ফ্ৰুইটছ আৰু চেৰি। অৰিঅ' বিস্কুট 2 পেকেট লৈছোঁ। আমি অৰিঅ' বিস্কুট ইয়াতে ব্যৱহাৰ কৰিম। 1 লিটাৰ গাখীৰ লৈছোঁ। কেশৰ লৈছোঁ অলপ। চেনি লৈছোঁ। চেনি আপোনালোকে জোখমতে ল'ব। কৰ্ণফ্ল'ৰ 2 চামুচ আৰু কাষ্টাৰ্ড 2 চামুচ লৈছোঁ। কেৰাহীত গাখীৰখিনি দি উতলিবলৈ দিলোঁ। গাখীৰ উতলাৰ পাছতহে সাগু দিম ইয়াতে। অলপ গাখীৰ দি কৰ্ণফ্ল'ৰ 2 চামুচ এনেদৰে মিহলাই ল'লোঁ। কাষ্টাৰ্ড পাউডাৰখিনিও গাখীৰৰ সৈতে মিহলাই ল'লোঁ। কৰ্ণফ্ল'ৰখিনি গাখীৰৰ সৈতে মিহলাই লৰাই দিলোঁ। গাখীৰখিনি উতলাৰ পাছত ইয়াতে সাগুখিনি ঢালি দিলোঁ। সাগুখিনি ঢালি লৰাই দিলোঁ ভালদৰে। কাষ্টাৰ্ডৰ মিশ্ৰণখিনিও গাখীৰত দিলোঁ। দি ভালদৰে লৰাই দিলোঁ। কাটি লোৱা ড্ৰাই ফ্ৰুইটছো এই কেৰাহীতে ঢালি দিলোঁ। এতিয়া চেনি দিছোঁ। চেনি আপোনালোকে নিজৰ টেষ্ট মতে দি দিব। গাখীৰত তিয়াই থোৱা কেশৰখিনিও কেৰাহীত ঢালি দি দিলোঁ। সাবু-দানাখিনি হৈ গ'ল। ইমানখিনি গাঢ় হোৱালৈকে গেছৰ ওপৰত ৰাখিব লাগিব। এতিয়া মই গেছৰ চুইচ অফ কৰি দিম। এটা কাঁচৰ বাউলত মই কেৰাহীৰ পৰা এইখিনি ঢালি ল'লোঁ আৰু এইখিনি 20 মিনিটৰ বাবে ফ্ৰিজত ৰাখি দিম। এতিয়া অৰিঅ' বিস্কুট 2 পেকেট গুড়ি কৰি ল'ম। বিস্কুট কেইটুকুৰা আপোনালোকে মিক্সিতো গুড়া কৰিব পাৰে আৰু সহজতে কৰিব পৰা এটা উপায় দেখুৱাইছোঁ। আমাৰ বেলনা মাৰি যে থাকে, সেই মাৰিডালেৰে এনেদৰে কোবাই দিলেও বিস্কুটখিনি ভিতৰতে গুড়ি হৈ যাব। বিস্কুটৰ এনেদৰে গুড়ি তৈয়াৰ কৰি ল'লোঁ। এতিয়া এই বিস্কুটৰ গুড়ি এটা কাঁচৰ গিলাচত চামুচেৰে দি দিম। কাঁচৰ গিলাচতে আমি পুডিং তৈয়াৰ কৰিম। চামুচেৰে এনেদৰে গিলাচটোত মই বিস্কুটৰ গুড়িবোৰ দি দিছোঁ। আৰু চামুচৰ আগটোৰে এনেদৰে দি দিছোঁ। এতিয়া বিস্কুটৰ গুড়িৰ ওপৰত এই সাবু-দানাখিনি চামুচেৰে এনেদৰে দি দিলোঁ। এনেদৰে চামুচেৰে ইয়াত গিলাচটোত ঢালি দিলোঁ।
ইয়াত এতিয়া ড্ৰাই ফ্ৰুটছ অলপ দি দিলোঁ। মই বিস্কুট আৰু সাবু-দানাৰ লেয়াৰ কৰি দিছোঁ, 2টা লেয়াৰ কৰি দিছোঁ আৰু ওপৰত ড্ৰাই ফ্ৰুটছ আৰু চেৰিৰে গাৰ্নিছ কৰিছোঁ। সেইটো আপোনালোকৰ নিজা কথা, লেয়াৰ কৰিবও পাৰে আৰু নকৰিলেও এনেদৰে বনাই আপোনালোকে খাব পাৰে। ৰেচিপিটো কেনে পালে কমেণ্ট যোগে জনাব। মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোক আটাইকে ধন্যবাদ জনাইছোঁ। সকলো সুস্থ থাকক, কুশলে থাকক। পুনৰ নতুন ৰেচিপি লৈ আপোনালোকক লগ পাম।